হেল্ল' এভৰি ওৱান ৱেলকাম টু প্ৰিপেচন কৰ্ণাৰ এই ভিডিঅ'টোত আমি গুৱাহাটী হাইক'ৰ্টৰ জুডিচিয়েল এষ্টেণ্টৰ জেনেৰেল এপটৰেটৰ কুৱেশ্যন কেইটামান ডিছকাছ কৰিম আৰম্ভ কৰোঁ প্ৰথম প্ৰশ্নটো চাওক কৈছে ৰামে এটা গিফ্ট পাঁচশ দহ টকাত কিনিছে আফটাৰ গেটিং এ ডিছকাউণ্ট অফ ফিফটিন পাৰ্চেণ্ট মানে বস্তুটোৰ দাম কিবা আছিল তাৰ পৰা পোন্ধৰ পাৰ্চেণ্ট ডিছকাউণ্ট দিয়াৰ পিছত সেই বস্তুটো পাঁচশ দহ টকাত কিনিছে ঠিক আছে তাৰপিছত সেই বস্তুটো মাৰ্কেট প্ৰাইচতকৈ পোন্ধৰ পাৰ্চেণ্ট বেছি দামত বিকি দিলে ত' তাৰ প্ৰফিট কিমান হ'ল ঠিক আছে ত' পাঁচশ দহ টকা বস্তুটো নামে কিনিছে এটা কিবা ডিচকাউণ্ট পোৱাৰ পিছত ত' ছাপ'জ ধৰিলোঁ মাৰ্কেট প্ৰাইচ আছে এক্স মাৰ্কেট প্ৰাইচ যিটো আমি এম আৰ পি প্ৰিণ্টেড প্ৰাইচ বুলি ক'ব পাৰি ত' মাৰ্কেট প্ৰাইচ এক্স আছিল তাৰ পৰা পোন্ধৰ পাৰ্চেণ্ট মাইনাছ কৰিছে ডিছকাউণ্ট দিয়াৰ পিছত বস্তুটো পাঁচশ দহ টকাত কিনিছে ত' মাৰ্কেট প্ৰাইচটো ধৰি ললোঁ এক্স এক্স ত' পোন্ধৰ পাৰ্চেণ্ট ডিছকাউণ্ট দিয়াৰ পিছত বাকী কিমান থাকিল এইট্টি ফাইভ পাৰ্চেণ্ট এইট্টি ফাইভ পাৰ্চেণ্ট লিখিব পাৰো এইট্টি ফাইভ বাই হাণ্ড্ৰেড পাঁচশ দহ এইটো এইটো লিখিব পাৰো বুজি পালে পোন্ধৰ পাৰ্চেণ্ট ডিছকাউণ্ট দিছে বাকী থাকে এইট্টি ফাইভ পাৰ্চেণ্ট ত' এইট্টি ফাইভ পাৰ্চেণ্ট চৰি মাৰ্কেট প্ৰাইচটো এইট্টি ফাইভ পাৰ্চেণ্ট মানে হ'ল পাঁচশ দহ টকা এই দামৰ বস্তুটো লৈ আহিছে দামে ত' এক্সৰ ভেলু কিমান ওলাব এক্সৰ ভেলু ওলাল ছিক্স থাউজেণ্ড মানে বস্তুটো মাৰ্কেট প্ৰাইচ আছিল ছিক্স হাণ্ড্ৰেড তাৰপৰা ফিফটিন পাৰ্চেণ্ট ডিছকাউণ্ট দিছে ত' ছিক্স হাণ্ড্ৰেডৰ ফিফটিন পাৰ্চেণ্ট কিমান নাইণ্টি ত' ছিক্স হাণ্ড্ৰেডৰ পৰা নাইণ্টি গ'লে কিমান পাঁচশ দহ মানে পাঁচশ দহ বস্তুটো কিনি আনিছে ফিফটিন পাৰ্চেণ্ট ডিছকাউণ্ট দিয়াৰ পিছত এতিয়া কৈছে সেই বস্তুটো মাৰ্কেট প্ৰাইচতকৈ ফিফটিন পাৰ্চেণ্ট অধিক দামত বিক্ৰী কৰিলে তাৰ লাভ কিমান হ'ব ঠিক আছে এতিয়া মাৰ্কেট প্ৰাইচ পালোঁ ছিক্স হাণ্ড্ৰেড ত' ছিক্স হাণ্ড্ৰেডৰ ফিফটিন পাৰ্চেণ্ট কিমান হ'ব ফিফটিন পাৰ্চেণ্ট ফিফটিন পাৰ্চেণ্ট হ'ব নাইণ্টি ত' নাইণ্টি বেছি দামত বিকিছে ত' কিমান দামত বিকিছে এই বস্তুটো ছিক্স ছিক্স হাণ্ড্ৰেড প্লাছ নাইণ্টি ত' ছিক্স নাইণ্টিত দামত বিকিছে মাৰ্কেট প্ৰাইচ কিমান আছিলে ছিক্স হাণ্ড্ৰেড বিকিছে কিমান ছিক্স নাইণ্টিত লাভ কিমান হ'ল নাইণ্টি ৰুপিচ বুজি পালে একদম ইজি অংকটো क्वेश्चन है एन इज मोर इंटेलिजेंट देन एम ठीक है तो एन मोर इंटेलिजेंट देन एम फार्ष्ट कंडिशन पाओ एम इज नॉट एज इंटेलिजेंट एज वाइ कम व निचिना इंटेलिजेंट न ठीक है तो एम वाई निचि इंटेलिजेंट न मानने कि वाई एमतको बेसि इंटेलिजेंट ठीक है तरपत कैसे एक्स इज मोर इंटेलिजेंट देन वाई कहते मोर इंटेलिजेंट देन वाई আৰু কৈছে বাট নট এজ গুড এজ এন কৈছে এক্স ৱাইজেণ্ট কিন্তু এনতকৈ কম হয় ত' ৱাইৰ পিছত লিখিব পাৰোঁ এই কণ্ডিশ্যনটোৰ পৰা হৈ গ'ল ত' এতিয়া কুৱেশ্যন কি কৈছে হু ইজ দ্য মষ্ট ইণ্টেলিজেণ্ট অফ অল চবতচে বেছি ইণ্টেলিজেণ্ট কোন এন বুজি পালে ইয়াতে কৈছে যে মহেশ মহেশ্বৰ বয়স ছিক্সটি ইয়াৰ্ছ অল্ড ঠিক আছে ত' মহেশ মহেশ্বৰ বয়স ছিক্সটি ঠিক আছে ৰাম ইজ ফাইভ ইয়েৰ্ছ জুনিয়ৰ টু মহেশ ত' ৰাম মহেশতকৈ ফাইভ ইয়েৰ জুনিয়ৰ মানে ৰামৰ বয়স কিমান হ'ব ফিফটি ফাইভ ফাইভ ইয়েৰ জুনিয়ৰ বুলি কৈছে আৰু ফ'ৰ ইয়াৰ চিনিয়ৰ টু ৰাজু ত' ৰাম আকৌ ৰাজুতকৈ চাৰি বছৰৰ ছিনিয়ৰ ত' ৰাজুৰ বয়স কিমান হ'ব ফিফটি ওৱান তাৰপিছত চাওক দ্য য়াংগেষ্ট ব্ৰাদাৰ অফ ৰাজু মানে ৰাজুৰ য়ংগেশ ব্ৰাদাৰ বাবু হি ইজ ছিক্স ইয়াৰ্ছ জুনিয়ৰ টু হিম আৰু কৈছে যে বাবু ৰাজুৰ সৰু ভাই ই ৰাজুতকৈ ছয় বছৰ জুনিয়ৰ হয় ছয় বছৰ জুনিয়ৰ হয় মানে ফিফটি ওৱানৰ পৰা ছয় বছৰ গ'লে ফৰ্টি ফাইভ থাকিব তো গোটেইকেইটাৰ বয়স আমি লিখি ললোঁ এতিয়া কুৱেশ্যনটো সি গৈছে হোৱাট ইজ দ্য এইজ ডিফাৰেঞ্চ বিটুইন মহেশ এণ্ড বাবু ত' বাবু আৰু মহেশৰ এইজ ডিফাৰেঞ্চ কিমান ছিক্সটি মাইনাছ ফৰ্টি ফাইভ এনচাৰ ফিফটিন কুৱেশ্যন মাৰ্ক জেগাটোত কি হ'ব ত' চাওক কেনেকৈ কৰিছে এইটো এৰ পৰা হৈছে চি চিৰ পৰা হৈছে ইৰ পৰা হৈছে জি মানে এটা গেপ গেপে গৈছে এৰ পৰা চি চিৰ পৰা ইৰ পিছত জি গৈছে এতিয়া জেডৰ পৰা ৱাই ৱাইৰ পৰা এক্স এটা এঘৰে একঘৰ কে আহিছে জেডৰ পৰা ৱাই ওৱাৰ পিছত এক্স ঠিক আছে ত' জিৰ পিছত কি হ'ব লাগিছিলে ডব্লিউ হ'ব একঘৰ কে আহিছে আৰু ইয়াতে একঘৰ বাদ কি বাদ বি আহিছে ঠিক আছে ত' ইয়াতে হ'ব লাগিছিল ডব্লিউ ঠিক আছে লজিকটো বুজিব ট্ৰাই কৰিব একদমেই ইজি হয় যদি মাউচটো কে পি এছ টি চি লিখিব পাৰি তেনেহ'লে লাইটটো কি বুলি লিখিম ঠিক আছে ত' এমৰ জেগাত লিখিছোঁ কে এমৰ জেহাদ লিখিছোঁ কে মানে মাইনাছ টু এই একঘৰ দুই ঘৰ দুই ঘৰত আহিছে ত' মাইনাছ টু লিখিলোঁ অ'ৰ অ'ৰ জেগাত লিখিছোঁ পি তাৰ প্লাছ ওৱান হৈছে অ' পি তো গোটেইটো চাওক এনেকৈ গৈছে ইউ টু হৈছে এছ মাইনাছ টু হৈছে ইউৰ পৰা এছ আহিছে ইউৰ পৰা এছ আহিছে মাইনাছ টু হৈছে আৰু এছৰ পৰা হৈছে টি প্লাছ ওৱান হৈছে ত' লজিকটো কেনেকুৱা মাইনাছ টু প্লাছ ওৱান এনেকৈ গৈ থাকিব মাইনাছ টু প্লাছ ওৱান ঠিক আছে ত' লাইটৰ জেগাত আমি কি লিখা পাৰোঁ ত' প্ৰথমতে হ'ব মাইনাছ টু ত' এলৰ জেগাত কি লিখিম এল এক দুই জে হ'ব জে আৰু নেক্সট আহি আহিল আই আই প্লাছ ওৱান হ'ব নেক্সট টু প্লাছ ওৱান আইৰ জেগাত কি লিখিম জে ত' ইয়াতে আকৌ জে হ'ব ত' দুটা জে অপশ্যনত ক'ত আছে জে এইটো এন্সাৰ হ'ল ডি বাকীখিনি কৰা দৰকাৰী নাই আৰু এ বি ডি ই এফ জি আই জে তেনেহ'লে আই জে এল এম টু কি হ'ব ঠিক আছে তাৰপিছত এ বি চি টু বাদ দিছে আৰু ডি ই ঠিক আছে ডি ই ঠেক আকৌ এফৰ পৰা আৰম্ভ এফ জি এইচ টু বাদ আই জে ঠিক আছে তেনেহ'লে এই টু আই জে এল এম টো চাওক আই জে কে টু বাদ এল এম ঠিক আছে ত' এতিয়া এনৰ পৰা আৰম্ভ হ'ব আগতে যেনেকৈ ই ঠেক হৈছিল এফৰ পৰা আৰম্ভ হৈছিল এতিয়া এমৰ ঠেক হৈছে ত' এনৰ পৰা আৰম্ভ হ'ব ত' কি হ'ব এন অ' এন অ' পি বাদ দি কিউ আৰ এন অ' কিউ আৰ এইটো কেলেণ্ডাৰৰ অংক হয় ঠিক আছে ত' মোৰ ৰিজনেহত এতিয়া কেলেণ্ডাৰৰ ভিডিঅ' ভিডিঅ' মই অলৰেডি বনাই ৰাখিছোঁ মই লিংকটো ডেছক্ৰিপশ্যন বক্সত দি দিম আপোনালোকে পাৰিলে সেই ভিডিঅ'টো আগতে চাই ল'ব তাৰপিছত কেলেণ্ডাৰৰ অংকবিলাক কৰিব পাৰিব ঠিক আছে কাৰণ এতিয়া যে মই যিটো নিয়মত সেইটো কৰা আপোনালোকে চাগে বুজি নাপাব ঠিক আছে ত' পাৰিলে আগতে ভিডিঅ'টো চাই ল'ব কেলেণ্ডাৰৰ মই ডেছক্ৰিপশ্যন বক্সত লিংকটো দি দিম ঠিক আছে ত' ফিফটিন আগষ্ট নাইণ্টিন নাইণ্টি থ্ৰী কি বাৰ এইটো এটা মোৰ ফৰ্মুলা আছিলে কেনেকৈ আছিলে প্ৰথমতে আছিলে ডেট ফিফটিন আগষ্ট বুলি কৈছে এইটো ডেট হ'ল তাৰপিছত হ'ল মান্থ ক'ড ত' ফিফটিন আগষ্টৰ মান্থ ক'ড হ'ল থ্ৰী তাৰপিছত অগষ্ট হ'ল নাইণ্টি থ্ৰী ত' ইয়াৰ কিমান নাইণ্টি থ্ৰী ইয়াৰ হয় নাইণ্টি থ্ৰি ইয়াৰ ত' নাইণ্টি থ্ৰি ইয়েৰত ওলাম ত' নাইণ্টি থ্ৰিক চাৰিৰে ডিভাইড কৰিব লাগে চাৰিৰেকে কৰিব লাগে কাৰণ চাৰি বছৰৰ পিছে পিছে লিপিয়াৰ আহে ত' তেইছটা আহিল লিপিয়াৰ ত নাইণ্টি থ্ৰি ইয়াৰত তেইছটা লিপিয়াৰ এতিয়া হ'ল কিমান শতিকা এইটো ঊনৈছশ শতিকা হয় নে নাই ত' ঊনৈছশ শতিকা ক'ড হ'ল জিৰ' ডিভাইডেড বাই ছেভেন ঠিক আছে এইটো কেলকুলেশ্যন কৰি চাওক এতিয়া কিমান হয় ওৱান হাণ্ড্ৰেড থাৰ্টি ফ'ৰ বাই ছেভেন এতিয়া এইটো ডিভাইড কৰি চাওক আমাৰ বাকীটো লাগে বাকী কিমান ওলাব এই ডিভাইড কৰাৰ পিছত ন সাত গুণ তেষষ্ঠি ঠিক আছে ত' বাকী কিমান ৰ'ল এক ত' আমাক এই ওৱানটোৱে লাগে ৰিমাইণ্ডাৰ ওলাল কিমান ওৱান ঠিক আছে এতিয়া আমি এই ওৱানত কি বাৰ পৰিল কেনেকৈ ওলাম ত' আমি আৰম্ভ কৰোঁ ছেটাৰডেৰ পৰা ছেটাৰডে ছানডে' মণ্ডে টুইচডে ৱেটনেছডে থাৰ্ছডে ফ্ৰাইডে আৰু চেটাৰডে ঠিক আছে আৰু চেটাৰডে আহিল ঠিক আছে সেইটো নালাগে ত' ছেটাৰডেটো আমি ধৰোঁ জিৰ' ছানডে' ওৱান মানডে' টু টুইচডে থ্ৰী ৱেটনেছডে ফ'ৰ থাৰ্ছডে' ফাইভ ছিক্স ঠিক আছে ত' ছিক্স লৈ থাকিব কাৰণ ছেভেন আহিলে আকৌ আমি ছেভেন টু জিৰ' হৈ যাব ঠিক আছে কাৰণ সপ্তাহ সাতটাই দিন ঠিক আছে ত' ওৱান হিচাপে কি বাৰ পৰিল ছানডে' ত' এনচাৰটো হ'ল ছানডে' ঠিক আছে এই অপশ্যনকেইটা ভুল আছে ঠিক আছে আপোনালোকে এইটো কেলেণ্ডাৰত চাই ল'ব ফিফটিন অগষ্ট নাইনটিন নাইণ্টি থ্ৰী কি বাৰ পৰে ত' গুগল কৰি চাওক ছানডে ওলাব ঠিক আছে অপশ্যনকেইটা ভুল আছে এইটোত কৈছে যে চুমিৰ বাৰ্থডে' ফিফটিনথ অগষ্টত হয় আৰু টিনাৰ বাৰ্থডে টুৱেণ্টি ফ'ৰ্থ জুন টিনাৰ বাৰ্থডেৰ বাৰ্থটো হ'ল টুইচডে তেনেহ'লে চুমিৰ বাৰ্থডেৰ বাৰ্থটো কি ঠিক আছে ত' টুৱেণ্টি ফ'ৰ্থ জুন এই বাৰ্থটো আমি জানো দিয়া আছে টুইচডে বুলি কৈছে ঠিক আছে এতিয়া ফিফটিন অগষ্ট কি বাৰ সেইটো ওলাব লাগে ত' আমি কেনেকৈ ওলাম এইটো চাওঁ টুৱেণ্টি ফ'ৰ জুন ত' জুন জুন মাহটো কেইদিনীয়া ত্ৰিছদিনীয়া ত' টুৱেণ্টি ফ'ৰ গ'ল বাকী কিমান দিন ৰ'ল ছয় দিন জুলাই মাহ মাহটো একত্ৰিছদিনীয়া আৰু অগষ্ট কিমান ফিফটিন তাৰিখলৈকে আমাক লাগে ঠিক আছে ডিভাইডেড বাই ছেভেন কৰি দিম আগৰ নিচিনা ঠিক আছে ফিফটি টু ডিভাইডেড বাই ছেভেন আমাক ইয়াতে আকৌ ৰিমাইণ্ডাৰ লাগে বাকী লাগে ত' বাকী কিমান থাকিব ইয়াতে ছেভেন ইনটু ছেভেন ফৰ্টি নাইন ত' বাকী থাকিব কিমান থ্ৰী বুজি পালে কেনেকৈ থ্ৰী বাকী থাকিল ডিভাইড কৰি চাওক থ্ৰী বাকী থাকিব ঠিক আছে এতিয়া আমি আগত যেনেকৈ কৰিছিলোঁ ছেটাৰডে জিৰ' ছানডে' ওৱান মানডে' টু ত' এইটো আমি তেনেকৈ কৰিব নোৱাৰিম কাৰণ আমি ইয়াতে ৰেফাৰেঞ্চ লৈছোঁ টুইচডে টু ঠিক আছে টুইজডে আমি ৰেফাৰেঞ্চ হিচাপে লৈছোঁ ত' টুইজডেটো হ'ব আমাৰ জিৰ' ঠিক আছে ত' টুইচডে আমাৰ হ'ব জিৰ' এতিয়া জিৰ'ৰ পৰা ওৱান টু থ্ৰী চাওক ৱেটনেছ ডে থাৰ্ছডে' ফ্ৰাইডে ত' তিনি নম্বৰ বাৰটো কি পৰিল ফ্ৰাইডে বুজি পালে আগৰটোৰ নিচিনা মই কিয় নকৰিলোঁ বাৰটো কাৰণ ইয়াতে আমি ৰেফাৰেঞ্চ হিচাপে টু জিটো লৈ লৈছোঁ টুৱেণ্টি ফ'ৰ জুনৰ পৰা আৰম্ভ কৰিছোঁ আগতে আমাক সেনেকৈ ৰেফাৰেঞ্চ একো লোৱা নাছিলোঁ কাৰণ আমি আগতে আমাক গোটেইটো চণ্টো দিয়া আছিল নাইণ্টিন নাইণ্টি থ্ৰী ইয়াতে আমাৰ চণ্টু নাজানো আমি ঠিক আছে সেইকাৰণে আমি যিটো বাৰ দিয়া আছে তাকে আমি ৰেফাৰেঞ্চ বুলি ভাবি কৰি আছো ঠিক আছে ত' এনচাৰটো হ'ব ফ্ৰাইডে ঠিক আছে ইফ হোৱাট আৰ ইজ ৰিটাৰ্ণ এট ৱাই চি ভি জি টি দেন হোৱাট ইজ ৰিটাৰ্ণ এজ এইচ কে টি জি ঠিক আছে যদি ৱাটাৰটোক আমি ৱাই চি ভি জি টি লিখিব পাৰোঁ তেনেহ'লে তলৰ কোনটোক আমি এইচ কে টি জি বুলি লিখিম ত' ৱাটাৰটো লিখি লওঁ ইয়াতে ৱাটাৰ ৱাই চি ভি জি টি তো ডাব্লিউ টু লিখিছোঁ ৱাই ডাব্লিউ টু লিখিছোঁ ৱাই মানে প্লাছ টু কৰিছোঁ এ টু লিখিছোঁ চি প্লাছ টু টি টু লিখিছোঁ ভি টি টু লিখিছোঁ ভি প্লাছ টু ত' চব প্লাছ টুই আছে ইয়াতে দুঘৰ আগুৱাই যাব ঠিক আছে ত' এতিয়া আমি এইটো লিখোঁ এইচ কে টি জি ত' এইটো আহিল ত' ইয়াৰ পিছত মাইনাছ কৰিলেহে আমি এইটো পাম এই ক্ষেত্ৰত ঠিক আছে ত' এইচৰ জেগাত আমি কি লিখিম এইচ আছে দুঘৰ আগুৱাই যাব জি আৰু এফ ত' এফ থাকিল ইয়াতে কে কেৰ পিছত হ'ব কে আই জে পিছত আই হ'ব ঠিক আছে ত' আই লিখিলোঁ টিৰ পিছত দুঘৰ আগুৱাই যাম টি এছ আৰ ত' আৰ ত' অপশ্যনটো কোনটো হ'ব ফায়াৰ হ'ল এই প্ৰশ্নটো চাওক কৈছে যে এজন মানুহ ঘৰৰ অফিচৰ ঘৰৰ পৰা অফিচলৈ গৈ আছে ঠিক আছে এই ডিৰেকশ্যনৰ প্ৰশ্নবিলাকত আপোনালোকে প্ৰথমতে এইটো বনাই ৰাখিব ঠিক আছে নৰ্থ ইষ্ট ৱেষ্ট এণ্ড চাউথ পূব ছৰি পূব পশ্চিম উত্তৰ আৰু দক্ষিণ ঠিক আছে এতিয়া চাওক কি কৈছে হি ৱাক্স টুৱাৰ্ডছ ইষ্ট মানে পুৱৰ ফালে খোজকাঢ়ি আছে আফটাৰ মুভিং এ ডিষ্টেঞ্চ অফ টুৱেণ্টি মিটাৰ্ছ মানে মানুহজন ইয়াৰ পৰা পূবলৈ গৈছে টুৱেণ্টি মিটাৰ ঠিক আছে হি টৰ্ণছ টুৱাৰ্ডছ চাউথ তাৰপিছত পশ্চিম দক্ষিণলৈ ঘূৰিছে আৰু দহ মিটাৰ গৈছে ত' দক্ষিণলৈ ঘূৰিছে আৰু দহ মিটাৰ গৈছে ঠিক আছে দেন হি ৱাক্ছ থাৰ্টি ফাইভ মিটাৰ্ছ টুৱাৰ্ডছ দ্য ৱেষ্ট তাৰপিছত পশ্চিমলৈ পঁয়ত্ৰিছ মিটাৰ গৈছে ইয়াতে বিছ আৰু পোন্ধৰ বিছ পোন্ধৰ পঁয়ত্ৰিছ মিটাৰ গৈছে পশ্চিমলৈ ত' ইয়াতে আহি পালে তাৰপিছত ফাৰ্ডাৰ ফাইভ মিটাৰ টুৱাৰ্ডছ নৰ্থ পাঁচ মিটাৰ উত্তৰলৈ গৈছে পাঁচ মিটাৰ গৈছে উত্তৰলৈ ঠিক আছে সি দেন টাৰ্ণছ টুৱাৰ্ডছ ইষ্ট পূৱলৈ আৰু পোন্ধৰ মিটাৰ খোজকাঢ়িছে ত' পূৱৰ ফালে পূৱৰ ফালে আৰু পোন্ধৰ মিটাৰ গৈছে ঠিক আছে ত' এই টু ইনিচিয়েল পজিশ্যন এই টু ইনিচিয়েল পজিশ্যন আৰু এইটো ফাইনেল পজিশ্যন ঠিক আছে ত' প্ৰথম প্ৰশ্নটো চাওক হোৱাট ইজ দ্য ষ্ট্ৰেইট ডিছটেন্স ইন মিটাৰ্ছ বিটুইন হিজ ইনিচিয়েল পজিশ্যন আৰু ফাইনেল পজিশ্যন কৈছে যে ইনিচিয়েল পজিশ্যন আৰু ফাইনেল পজিশ্যনৰ ষ্ট্ৰেইট ডিষ্টেঞ্চটো কিমান ডিচটেঞ্চটো কিমান ত' কিমান ডিচটেন্স ইনিচিয়েল আৰু ফাইনেলৰ মাজত দহ মিটাৰ আছিল এইখিনি তো পাঁচ মিটাৰ আৰু উত্তৰলৈ গৈছিল ত' কিমান থাকিল ফাইভ ত' এনচাৰটো হ'ল ফাইভ মিটাৰ ঠিক আছে ছেকেণ্ড প্ৰশ্নটো চাওক দ্য নিউ পজিশ্যন অব দ্য মেন ইজ টুৰ্ডছ দ্য অফ দ্য অৰিজিনেল পজিশ্যন মানে নতুন যিটো পজিশ্যন আছে এইটো নতুন পজিশ্যন আৰু এইটো পুৰণা পজিশ্যন ত' নতুন পজিশ্যনটো পুৰণা পজিশ্যনৰ কোন দিশে আছে ত' নতুন পচনটো কোনফালে আছে পুৰণা পজিশ্যনৰ দক্ষিণফালে ত' অপশ্যনটো এটাও নাই ত' এনচাৰটো হ'ব নান অফ দিছ ঠিক আছে ত' আপোনালোকে পাৰিলে প্ৰত্যেক ডিৰেকশ্যনৰ কুৱেশ্যনত এইটো বনাই ৰাখিব বহুত হেল্প হ'ব ঠিক আছে ডিৰেকশ্যনৰ কুৱেশ্যন একো কৰিব নালাগে খালি আপোনালোকে যেনেকৈ কোৱা আছে এনেকৈ বনাই যাব আৰু প্লিজ এইটো কাম কৰিব টুৱেণ্টি মিটাৰ এইটো দিলোঁ আৰু টেন মিটাৰ ইমান ডাঙৰকৈ দিলোঁ এইটো নহয় কিন্তু আপোনালোকে এইটো অথেণ্টিকেলি দিব লাগিব টুৱেণ্টি মিটাৰ যদি ইমান হয় টেন মিটাৰ এইটো হ'ব যিমানকেইটা কৰালো অংক সেই গোটেইকেইটা এই প্ৰিভিয়াছ ইয়েৰত অহা কুৱেশ্যনবিলাক হয় ঠিক আছে এক্সামৰ আগত আৰু কেইটামান ভিডিঅ' বনাম তাত মই এক্সপেক্টেড কুৱেশ্যনবিলাক ডিছকাছ কৰিম ঠিক আছে যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আমি আগলৈ আৰু ভিডিঅ' বনাম এই জুডিচিয়েল ষ্টেণ্ডৰ ওপৰত থেংক ইউ ফৰ ৱাটিং